কবিতাৰ শিৰোনাম প্ৰথম প্ৰেম। কথা জাবেদ আখতাৰ, আবৃত্তি জাবেদ আখতাৰ, বাণীবন্ধনত আকিব আহমেদ। তোমাৰ লগত চিনাকি হৈছিল প্ৰথমে হোৱাটছআপৰ মজিয়াত, সেই এবছৰৰ আগতে। তুমি আছিলা এজনী কোমল অন্তৰৰ মৰম লগা ছোৱালী। বহুদিন তোমাৰ লগত কথা পাতিছিলো, কিন্তু তোমাক এদিন ওচৰৰ পৰা দেখা নাছিলো। কিয় জানো কথা পাতি পাতি মই তোমাৰ হঠাৎ প্ৰেমত পৰিছিলো। লগতে অতি আদৰেৰে এদিন তোমাক সেই মোৰ প্ৰথম প্ৰেমৰ প্ৰস্তাৱ আগবঢ়াইছিল। তুমি মান্তি হোৱা নাছিলা মোৰ সেই প্ৰথম প্ৰেমৰ প্ৰস্তাৱ। মই সদায় দিনে ৰাতিয়ে তোমালৈ মেছেজ ফোন কৰি তোমাক আমনি দিছিলোঁ মোৰ প্ৰথম প্ৰেমৰ প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ। তুমি তেতিয়া বহুত অজুহাত উলিয়াইছিলা। তেনেকৈ দিনবোৰ পাৰ হৈ গৈছিল। তাৰ কেইমাহমানৰ পাছতেই মই তোমাক দেখা পালোঁ আৰু তুমিও মোক দেখা পাইছিলা। এদিন হঠাৎ তুমি মোৰ প্ৰথম প্ৰেমৰ প্ৰস্তাৱ মানি লৈছিলা। তাৰ পিছত আমি অতি সুখেৰে সময়বোৰ পাৰ কৰিব লৈছিলোঁ। ভালো লাগিছিল, যিহেতু মোৰ প্ৰথম ভালপোৱা হৈছিল একমাত্ৰ তোমাৰ লগতে। তাৰ পাছত প্ৰত্যেক সময়তেই তোমাৰ লগত ফোন মেছেজ কৰাত মগ্ন হৈ পৰিছিলোঁ। তেনেকৈয়ে ভাল বেয়াৰ মাজতে সময়বোৰ পাৰ হৈছিল আমাৰ। কিন্তু তুমি হঠাৎ কেইদিনমানলৈ মোলৈ কল মেছেজ নকৰা হৈছিলা, প্ৰায় 5 দিনমানলৈ। মই বহুত ভয় খাইছিলোঁ জানা তেতিয়া, কাৰণ মোৰ মাজৰ পৰা মোৰ হিয়াৰ টুকুৰা চিৰদিনৰ বাবে আঁতৰি গ'ল নেকি। আৰু লগতে তেনেকুৱাতে এটা আননোন নাম্বাৰৰ পৰা মোলৈ ফোন আহিল। হঠাৎ তোমাৰ মাত শুনিলোঁ। তেতিয়া তুমি কান্দি কান্দি মোক তই মই ব্যৱহাৰ কৰিব লৈছিলা। লগতে তুমি কৈছিলা মই তোমাৰ লগত ৰিলেশ্যনত থাকিব নোৱাৰিম আৰু তুমি মোক ফোন কৰি ডিষ্টাৰ্ব নিদিবা। তাৰ পাছত তুমি মোৰ ফোন ডিছকানেক্ট কৰিছিলা। তেনেকৈ গুচি গ'ল এবছৰ। মোৰো ফোন কৰিব সাহস নহ'ল তোমালৈ। তুমিও এবছৰে মোলৈ ফোন এটা নকৰিলা। এদিন হঠাৎ তোমাৰ নাম্বাৰ পালোঁ। লগে লগে ভালে আছানে বুলি এটা মেছেজ দিলোঁ, কিন্তু তুমি আই এম ফাইন বুলি কৈ গুড বাই দিছিলা আৰু লগে লগে মোৰ নাম্বাৰ ব্লক কৰিছিলা। এতিয়ালৈকে বুজি নাপালোঁ মই কিয় আমাৰ ৰিলেশ্যনশ্বিপ ধ্বংস হ'ল। মোৰ কি ভুল আছিল এবাৰো নুবুজিলা মোক তুমি। তুমি সলনি হৈ গ'লা এতিয়া, কিন্তু মই তোমাৰ সেই আগৰ প্ৰেমিক হৈ থাকিলোঁ। আজি মাথো অপেক্ষা হৈ ৰ'ল, অপেক্ষা। सब मिल जाता है मगर इस दुनिया में लोग बिछड़ के यारा ना मिल पाते। लाख छुपा लो अपने अंदर जख्मों को, आंखों से आंसू निकल ही आते हैं। परदेसी मेरे यारा वादा निभाना, मुझे याद रखना कहीं भूल